Everyone, Moyokim currently BSc first year student at Tezpur University. Tezpur University UG admission or integrated MSc course bilakor merit list aji publish hoise tomalokor bahute hoitu paisa. Moi merit listor upor olop kotha patim aru yar pasot tomaloke ki koribo lagibo ki aru kisuman doubtor upor kotha patim video to arambho korisu. Prothomote jikhini merit list code chaba keneke chaba etiao pora nai tomaloke Tezpur University admission buli mariba aru এই যেটো ওয়েবসাইট ডিটেইলস আছে teju.arnet.in adm26 এটু লিংকত যাব লাগিব ইয়াতে যোৱাৰ লগে লগে তোমাক অলপ তলৰ ফালে স্ক্ৰল কৰিলে এখন নোটিফিকেশন পাবা এখন নোটিফিকেশন ইয়াত লাই দিবা দিলে ইম্পৰ্টেন্ট লিংক আহিছে ন কমন মেৰিট লিষ্ট লাই দিবা গুটেই মেৰিট লিষ্ট বিলাক ইয়াতে তোমালোকে পাই যাবা এতিয়া কেমিষ্ট্ৰি খন মই যদি চাব বিচাৰো এনেকে আছে এটা তোমালোকে গম পালা প্ৰথমতে কেনেকে মেৰিট লিষ্ট খন চাব লাগে এতিয়া ইয়াৰ পাছত তোমালোকৰ কি হ'ব কিছুমানৰ কমন ৰেংক মেৰিট ৰেংক বহুত তলত থাকিব কিছুমানৰ ওপৰত থাকিব তোমালোকৰ কোড কি কৰণীয় কি হ'ব ইউনিভাৰ্সিটিৰ পাৰ্সপেক্টিভৰ পৰা কি হ'ব এতিয়া হেতু মই কৈ আছো তো ইউনিভাৰ্সিটিয়ে এতিয়া কি কৰিব তোমালোকৰ 25টা সিট আছে কিন্তু তাতে ৰিজাৰ্ভেশন বিলাক আছে এতিয়া CMR বিলাক আছে তোমালোকৰ মেৰিট বেসিছত 1 2 3 4 এনেকে এতিয়া কি কৰিব এই মেৰিট বেসিছৰ পৰা প্ৰথমতে আনৰিজাৰ্ভ বিলাক লৈ ল'ব আনৰিজাৰ্ভ যিমানটা সিট আছে মেৰিট বেসিছৰ পৰা ল'ব তাৰ পাছত ৰিজাৰ্ভ কিলাক EWS SC ST OBC জনে যিমান পাব লগা আছিল ধুনিয়াকে এখন লিষ্ট উলাব যে সিট ডিভিজন খিনি আৰু CMR কিমানৰ পৰা কিমানলৈ আনৰিজাৰ্ভ কোনটো CMR EWS ৰ হেই তিনিটা সিট পাইছে কোনটো SC ST বাকি কিটা পাইছে এনেকে ধুনিয়াকে আইব এতিয়া 25টা ষ্টুডেন্ট থাকিব ঠিক আছে সিট পাব 25টা যেহেতু প্ৰথমতে 25টাৰ লিষ্ট উলিয়াই ল'ব তাৰ পাছত তেওঁলোকে কল কৰা স্টাৰ্ট কৰিব এতিয়া লাহে কল কৰা স্টাৰ্ট কৰি দিব তেওঁলোকে প্ৰথমে 25টা কল কৰিলে তেওঁলোকৰ কিছুমান হয়তো ৰেসপন্স নিদিব পাৰে বা কিছুমানে ৰেসপন্স দি উঠি পেমেন্ট নকৰিব পাৰে আৰু কিছুমানে পেমেন্ট কৰি এডমিশনটো ক্লেম কৰি ল'ব এতিয়া ইয়াতে এতিয়া কিছুমানে এডমিশন ল'ব কিছুমানে নল'ব হয়তো ৰেসপন্স নিদিব কলৰ বা কি কৰিব এডমিশন নল'ব তো সেই ক্ষেত্ৰত কি কৰিব যে তেওঁলোকে নেক্সট যি CMR থাকিব নেক্সট CMR বিলাকক কল কৰি যাই থাকিব 25টা সিট ফিল আপ নোহোৱালৈকে আৰু আমাৰ বাৰ এনেকে আৰু দ্বিতীয়খন তৃতীয়খন এনেকে মেৰিট লিষ্ট উলিওৱা নাছিল তো তোমালোকে অকল কল কৰিলেহে গম পাবা কাক কল কৰিছে মানে তেওঁলোকে হেতু মাৰ্ক বেসিছত কল কৰিব ঠিক আছে এতিয়া তোমালোকৰ কাম আৰু বেলেগ একো নাই যদি তোমালোকৰ মেৰিটৰ বেসিছত তোমালোকৰ সিট পাব লগা আছে তেতিয়া হলে কল কৰিব তাৰ পাছত তোমালোকে পেমেন্ট কৰি দিয়াৰ পাছত পৰ্টেলত অনলাইন পেমেন্ট কৰি দিয়াৰ পাছত তোমালোকৰ এডমিশনটো হ'ব তোমালোকৰ কৰণীয় আৰু একো নাই তোমালোকে গমে পাই যাবা আৰু ওয়েবসাইটটো তোমালোকে চাই থাকিবা ঠিক আছে ওয়েবসাইটটো তোমালোকৰ যদি তোমালোকৰ কি হয় এডমিশন ল'ব পৰা মেৰিট বেসিছত তোমালোক ল'ব পৰা থাকে তেতিয়া হলে সেই এডমিশন কি ওয়েবসাইটটোত পেমেন্ট কৰাৰ অপচনটো খোলা যাব যেনেকে আসাম সমত পৰ্টেলত হয় বহুতে জানা আসাম সমত পৰ্টেলত যেনেকে মেৰিট লিষ্টত নাম আহিলে পেমেন্ট কৰিব পৰা থাকে এনেকে তোমালোকৰ খোলা যাব তো আমাৰ বাৰত কল কৰিছিল কিন্তু তোমালোকে আৰম্ভণিৰ পৰাই এট লিষ্ট তোমালোকৰ আৰম্ভণিৰ CMR খিনি যিখিনি আছে টপ CMR খিনি তোমালোকে ইউনিভাৰ্সিটিৰ যেটো ওয়েবসাইটটো চাই থাকিবা তাতে যদি পেমেন্ট কৰা অপচন আছে তাতে কৰি দিবা ঠিক আছে এখিনি তোমালোকৰ কাম থাকিব যিখিনিয়ে তোমালোকৰ বিচৰা মতে ৰেংক পাইছা শুভেচ্ছা থাকিল আৰু যিখিনিয়ে পোৱা নাই মই তোমালোকৰ লগত আছো ইয়াৰ পাছৰ সময়খিনি তোমালোকক হেল্প কৰাৰ বাবে সদায় আছো বৰ্তমান তোমালোকক এটা কথাই কও যিখিনিয়ে মন পছন্দত ৰেংক তোমালোকে পোৱা নাই যে মন পছন্দ হিচাপে তোমালোকে তেজপুৰ ইউনিভাৰ্সিটি হয়তো নাপাও বুলি ভাবিছা প্ৰথম কথাটো হোপ নেৰিবা বহুত তলৰ CMR পাই যাব পাৰে ঠিক আছে মই এটা এনেকে ধৰি নিদিও অমুকলৈ পাব এতিয়া PWD হলে হয়তো 200 CMR এজনো পাই যাব পাৰে EWS ত হয়তো 35 40 হলো পাব পাৰে এনেকুৱা কথা কিন্তু হেতু কথা নহয় কিবা কাৰণ তোমালোকে নাপাবও পাৰা এই ক্ষেত্ৰত তোমালোকে ধৈৰ্য হেৰুৱাটো একদম মানে ভাল কথা নহয় তোমালোকে যদি যিখিনিয়ে এখন লোকেল কলেজ বা ইউনিভাৰ্সিটি আগতে লৈ থৈছিলা তোমালোকৰ কথাই নাই তোমালোকৰ এখন ইনষ্টিটিউচন আছে আৰু যিখিনিয়ে লোৱাও নাছিলা তোমালোকে বৰ্তমানো তোমালোকে বিচাৰা অলপ ফিজিক্যালিও যায় তোমালোকে বস্তুখিনি ডিসকভাৰ কৰা ক'ত বৰ্তমান এডমিশন ল'ব আছে এক্সাম কিছুমান আছে এক্সাম কিছুমানৰ ৰিজাল্ট দিব বাকি আছে তো এইখিনি চাই থাকা মই তোমালোকক সহায় কৰি থাকিম এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব পাৰা ধন্যবাদ